ଦେଖୁଥିଲେ ଆମେ ଯେଉଁ ଆଲୋଚନା କରିଥିଲୁ ବର୍ତ୍ତମାନ ସରକାର ପ୍ରଶାସନ ତରଫରୁ ମଧ୍ୟ କେହି ଆସିକି ପହଞ୍ଚି ନାହାନ୍ତି ଯେ କି ଦେଖୁଥିଲୁ ଆବାସ ଯୋଜନା ସରକାର କହୁଛନ୍ତି ସମସ୍ତଙ୍କ ମୁଣ୍ଡ ଉପରେ ଛାତଘର ଅଛି କିନ୍ତୁ ବାସ୍ତବରେ ଦେଖନ୍ତୁ ଆକ୍ଚୁଆଲି ସରକାରଙ୍କର ଯେଉଁ ପ୍ରଧାନମନ୍ତ୍ରୀ ଆବାସ ଯୋଜନା ସେ ବାଟ ମାରଣା ହେଉଛି ନାହିଁ ଆପଣ ଏଇ ନୃତାଙ୍ଗରୁ ମଧ୍ୟ ଜାଣିପାରୁଥିବେ ଆମର ଆଉ କିଛି ଲୋକ ଅଛନ୍ତି ତାଙ୍କ ସହିତ ଆଲୋଚନା କରିବା ଦେଖନ୍ତୁ କେଉଁ ଦୁର୍ ଦୁର୍ଦ୍ଦଣ୍ଡ ଦୁର୍ଦ୍ଦିଶ ଅବସ୍ଥାରେ ବର୍ତ୍ତମାନ ଲୋକମାନେ ଅଛନ୍ତି ଆଣ୍ଠୁଏ ନେଖା ପାଣିରେ ଲୋକମାନେ ଅଛନ୍ତି ଘରୁ ପଦାକୁ ମଧ୍ୟ ବାହାରୁନାହାଁନ୍ତି ବାହାରିପାରୁନାହାନ୍ତି ଆଉ ଲୋକ ଅଛନ୍ତି ଆମ ସ୍ଥାନୀୟ ଲୋକ ଅଛନ୍ତି ତାଙ୍କ ସହିତ ଆଲୋଚନା କରିବା କ'ଣ କହିବେ ଆପଣ আজি চাৰিদিন হ'ল বৰ্ষা হ'ল প্ৰশাসন কি বিসুট কি কেইবি আমি অতি কি মলে কি গলে কোন আচিকি দেখু নহয় আঁচ বখৰা ঘৰ চাও ঘৰ পূৰা ভুছুড়ি গ'ল কান্থ পিগলি আজি চাৰিদিন হ'ল মোৰ ৰোষ নাই আজি চাৰিদিন হ'ল মোৰ ৰোষেই নাই मु आज कौँस नै चुडा न गोटे बखत खाऊ आउतिनि बखत उपास हुन्छ घर सोइपु साप बेंग सब आसिक जो प्रकार हौ प्रशासन कि केही गोटा आसि कन् पचारि कि देखि कि कौँसि जिनिस नै प्रधानमन्त्री प्रधानमंत्री आवास योजना पाछ अब बखरा गोटी बखरा से बखरा जो कटा गरि बुडी गातै एनाको खट घर घरपे बसिछु बर्तानु वर्षा लगान आग्रुस नयाँ नै एमिति हेर्नुहोस् एमति हे एसठी वर्ष होला मलाट्टी वर्षभित्र एमि बर्षा केही नै बर्त लघु आसु आउ कहाँ रही क्षयति हो आउँदै मरिजु भाइ जु भासिजु पूरा आ घरद्वारा कि आमे उपर खटर आउ आउँदा वर्षा हे तु नि मरिजु छुआ पिला टोटा भाँसिजे आउँदै जो मैले लोक सहित आलोचना गरिदि सतर तारिक लघुचाप आउँदै जो आदि लोक लोने बाह्य जगतहरू विच्छन्न हामी जो तर मौलिक सुविधा रहे बर्त सरकारको तरफु वञ्चित अहिले सरकार प्रशासन तरफु भी आसिक पहचिना जो र सिसि फ्रि किचेन सि आसिक बर्ती महाँगा अञ्चल कौसी सभ्य पहचिना समिसभ्य रमाकांत बराल सहित आलोचना आक्चुली कस्या रहि ক'লে এই ড্ৰেনেজ সুবিধা কলে কি ক' কলে সমস্যাৰ গোটেই স্থায়ী সমস্যা উপযোগ সমস্যা হৈ পাৰিব বুলি আমি সৈতে আলোচনা কৰিব অৰ্গজু স্বাগত কৰি আপোনাৰ পঞ্চায়ত আমি দেখুছোঁ প্ৰায় চেভেণ্টি পাৰ্চেণ্ট জলমগ্ন হৈছিলে লোক মানে কে প্ৰধানমন্ত্ৰী আৱৰ্জনা পাই ক' লোক পাৰি বৰ্তমান গোটেই সুবিধা অসুবিধা হ'লে লোক পদা বাহি পাৰিব নেকি নাই নাই বাহিৰ কথা পঢ়ি এইখ্য জিছ হৈ যি আমাৰ লোকপ্ৰতিনিধি যিয়েবি ৰ বিগত দিনত অঁ সূৰদৃষ্টি থা উপ ভৌগোলিক জ্ঞান ওলাইছিল সেই ক'ৰ ক'ৰ ড্ৰেনেজ চিষ্টম কৰোঁ পানী নিষ্কান হ'ল ই যি হৈ আমাৰ গোটেই শোক নদী অ যি ড্ৰেনেজ হ'ল খোলা হ'ল সেইটোৱে মন্ত্ৰীক ভাই মাজেৰে দুই বছৰ তল খিলে সেই খোলিলেনি সেই পলাই এবি যি কৰি কোটি টকা বিল হ'ল কাম হ'নি তাক স্থানীয় লোক কিছু ৰখিকিৰি বোলে পাঁচশ মিটৰ ভৰিয়া ঠিক ঠাক চফাচি কলে কিন্তু সেই তাৰ মানিলানি উঠি পলাই তে আকৌ দৰকাৰ হ'ব যি ড্ৰেনেজ সিষ্টমা আমাৰ কাৰ্যকাৰী হ'ব চৰকাৰৰ পইচা এইটো হৰিল হ'ব যদি ড্ৰেনেজ সিষ্টম ঠিক কাম হা এই কটি পলা তে ড্ৰেনেজ সিষ্টম নাই প্ৰধানমন্ত্ৰী আৱাস যোজনা কথা ক'লে এটি এ পঞ্চায়তৰ যিমানৰ অযোগ্যে কিন্তু যোন যোগ্য ৱেটিং লিষ্ট দুই হাজাৰ বাৰ মচহাৰ ৰ আজি পৰ্যন্ত ৰও নে কি জিঅ' ট্ৰাকিংৰে তাৰ নাই আৰু বৰ্তমান চৰকাৰৰ তৰফৰ দেখোন কোনো পালি পঁচি নে ফ্ৰী কিচেন সুবিধা চৰকাৰ কৈছে সেই আপোনালোক পঞ্চায়তৰ কিছু হৈ ক' কয়ে নাই নাই সেইটা প্ৰশাসনিক সৰ্তৰ কালি আমি তহচিলদাৰ ভেট কৰিলোঁ সেই পাল দে ইনকুৱাৰী কৰিব আই কৈছোঁ মই যিবি কেমেতি পাণি ভিতৰত তে সি যা কৈছে সেইটো অয্যুতিক কথা তাক সেই কথাৰ মান নাই তে প্ৰশাসন নুহ এই মেন হ'ল আমাৰ যিয়ে ৰে লোকপ্ৰতিনিধি আমাৰ বি দায়িত্ব ৰ'ব যিহেতু সমিতি সভ্য যে আমি আছিল লোকটা ঘৰ দেখিলে তাৰ সুবিধা অসুবিধা কাউ ক'ব কয়ো কাউ ଆମେ ଗୁହାରି କରିବୁ ଏଠି କାହାକୁ ଯାହାକୁ କରିବୁ ସେ ତ ଜୋର ଆଉ ତାକୁ କହିବୁ କାହାକୁ ଆଉ ବର୍ତ୍ତମାନ ଆପଣ କ'ଣ ଆକ୍ଚୁଆଲି ସରକାରଙ୍କୁ କ'ଣ ଗୋଟିଏ ବାର୍ତ୍ତା ଦେବାକୁ ଚାହିଁବେ କ'ଣ କଲେ ଆପଣଙ୍କର ଏ ଯେଉଁ ନଈ ପାଣି ଯେଉଁ ବର୍ତ୍ତମାନ ବର୍ଷକୁ ବର୍ଷ ସବୁବେଳେ ଆସି ପହଞ୍ଚିଛି କ'ଣ ସ୍ଥାୟୀ ସମସ୍ୟାର କ'ଣ ଏଇଟା ଆମେ ବାରମ୍ବାର ସବୁ ବର୍ଷ পাড়ি যেতে চাষ জমি ধু ড্রেনেজ সিষ্টমটা ঠিকঠাক করু না ইরিগেশন কেনল যে করুচি চাষী মানুষকে পচারনই কন্ট্রাক্টরটা আসি মনমুখী করুচি কেউ কেউ ছোটটা বসেও কেউ ড্রেজটা কে ইঞ্চি হাইট রহব সে তার মনমুখী আইলা বিল করে নিয়ে পড়ে তা ধরে সাধারণ লঙ্ক পচারি বা চাষী লোক যে চাষী তাঁর পচারলানি কি স্থানীয় লোক প্রতিনিধি পচারা হেলানি তাৰ সি তাৰ এইটো গোটেই জেগা বাহিৰ লোক আছে এই শাসন কৰোঁ চি তাৰ তাৰ ভাই দাদা পুহ পুত্ৰ পঠাইকি তাৰ কাম ফাম কৰি তাৰ পলাই যাব এইটো কাম হৈ পাৰি জমি কেতিয়া কোন আফেক্টেড হৈছিল ট'টাল পঞ্চায়তৰ আম পঞ্চায়ত এই বিভিন্ন পঞ্চায়তৰ বোধ ছৰ জমি পূৰা আফেক্টেড আপোনাৰ দেখিব কোনো জমিৰু ধান বুদাটি উঠিলা ভয় কাই লাগুনা দেখি স্থানীয় যি সমী সভ্য ৰে বৰা তহিত আলোচনা কৰিছিল সি যা কৈছিলে বৰ্তমান যি স্থায়ী সমস্যা ড্ৰেনেজৰ আৱশ্যকতা জলসম্পদ বিভাগ এতিপ্ৰতি ধ্যান দিব দৰকাৰ চৰকাৰ এতিপ্ৰতি ধ্যান দিব দৰকাৰ যি সাৰা মাহংগা বৰ্তমান যি জলমদী অৱস্থাৰ অঁ ড্ৰেনেজ সুবিধা নহ'লে বৰ্তমান আগামী দিনত আপক এই যেস্যা ৰহবা আমাৰ আও ভাই অঁ তাৰ সৈতে আলোচনা কৰিবৰ পূৰা বুড়িকি ৰজি আলোচনা কৰিব ভাই ক' কয়ে আপোনালোক ঘৰ আমি দেখু পূৰা আপোনালোক বুডিকি ৰো পাণ খটে আমি বছিছোঁ আৰু প্ৰশাসনটো আজি যাকে আছিল নাহি কি ভাবি নাযাবি যে আছিল বুলি ক' সমস্যা আপোনাৰ ৰোষেই মেইন কথা ৰোষেই কৰিহেনি খাইপাই প্ৰ'ব্লেম আৰু সেইটো আছে পাৰি দেখি আমি আলোচনা কৰি যা যি ফ্ৰী কিচেন ৰ ফ্ৰী কিচেন যদি চৰকাৰ প্ৰত্যায়ত যোগাইদেৱে তাহ'লে লোক মানে খাদ্য পাইপাৰিব স্কুল ঘৰ ৰান্তৰক বৰ্তমান স্থানা হৈ কোনো ক'ৰ গোটেইবি পাৰিবাৰ দেখন্তু জলবন্দী অৱস্থা ৰানা সুবিধা নাই প্ৰশাসন অধিকাৰি কে আছে পহঁচি নাথাকে স্থানীয় লোকে বৰ্তমান দেখোন যা ৰ নৃতাটা পঞ্চায়তৰ আমি আজি পহঁতৰো যি সমস্যা ৰচি সি বহুত লোকৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা অগ্য लोक जो मैंने हिताधिकारी से वंचित रहें कटक जिला महांगारू नृतांग अशी सामल अर्गस टी